বেগম জান সহযোগ কৰিছে সূৰ্য কনক্রিটেক সিমেন্ট এণ্ড মোৰ আৰু সুঠল মেন ফৰ্স কনডমছ দ্য গেম অফ লাভ আৰু এক্সপাৰ্ট ডিছ ৱাজ বাৰ জলে মছালা অৰ হালদি কা দাগ কা স্পেচিয়েলিষ্ট তই চাহ খাই লহিয়া তেওঁক দিলা জানো গা ধুবলৈ ভিতৰ সোমাই দেখোন ওলোৱাই নাই তেওঁক সুধিবাচোন কালি ৰাতি কিবা অসুবিধা পালে নেকি অসুবিধাটো পাবই ব্ৰাহ্মণ মানুহৰ ছোৱালী এনেকৈ হঠাৎ মই যাওঁ আপুনি আৰু আধা ঘণ্টামান ৰওক মই গাড়ী এখন আনি আছোঁ গাড়ীখনত গ'লে সুবিধা হ'ব নহ'লে ৰাস্তাত কোনোবাই দেখিলে ই ঠিকেই কৈছে এনে একো কথা নাছিল পৰিৱেশটো বেয়া যে তুমিতো সকলো জানাই মই ইচ্ছা কৰি ইয়াত থকা নাই উপায় নোহোৱা হৈহে আছো তেখেতে গাড়ী মাতিবলৈ গৈছে গাড়ী আহিলে ঘৰলৈ গুচি যাম কোনোবা মিতিৰ চাগে আরে এইটো সিচুয়েশনত কোন মিটি আহিব বুঝলি গম পামা বল রবাসুন পিতাই বড়দা হাতে বাৰু মোক ভুল বুজিব নেকি নবুজে তেওঁলোকৰ জানক তেওঁলোকে ভালদৰে জানে আসসালামু আলাইকুম মনজিৎ কাৰ মিটি ন ৰ ৰ ইয়া ব্যৱহাৰ তোমাক প্ৰথম দেখিছোঁ কোন তুমি কি নাম জান বেগম জান বেগম জান মানে তই নিকাহ কেতিয়া কৰালি ক কালি ৰাতিপুৱাই আনিছোঁ নিকাহ হোৱা নাই কি মনজিৎ কাই ছোৱালী আনিলে এই গোটেই গাঁওখনকে খবৰটো জনাই দিব লাগিব চাচি এইবোৰ কি কৈছে সঁচা নে সঁচা তেনেহ'লে নুৰা কি হ'ব তাইকটো তই ভাল পাইছিলি কোনে কৈছে মই নুৰক ভাল পাইছিলো তাই মোৰ ভাল বান্ধৱীহে বান্ধৱী এই তই আগতে নকলি কিয় মই এনেই টেনচন লৈ আছিলো হে তেনেহ'লে নুৰক মই নিকাহ কৰিব পাৰিম কেনেকুৱা হ'ব চাচি ৰ'ব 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 মই আহি আছো চাওক ইহঁত দুটাই কালি কাজিয়া এখন লগাইছিল আৰু এতিয়া যদি আপোনাক হিন্দু বুলি গম পায় সিহঁতে যে কি কৰিলেহেঁতেন আল্লাহে জানে চ' প্লিজ কথাটো ভাল হ'ল জানো মন একো বেয়া হোৱা নাই আম্মা এটা ফাঁকিয়ে যদি মানুহৰ জীৱন বচাব পাৰে এনেকুৱা ফাঁকি মই আৰু দিম
ইহঁতৰ গাড়ীখনৰ খবৰ কৰ আকৌ। ইহঁতে গৈ আকৌ কাৰোবাক কলে গোটেই মানুহসোপা আহি গোট খাবহি, সৰ্বনাশ হ'ব। ক'ত পালা? কি ক'ত, আরে মই নিজে আপোনালোকৰ ঘৰ দেখি আহিছো আকৌ। মঞ্জিতকা নিজে বেগম জান বুলি আমাক চিনাকি কৰাই দিছে। এ চাচা, টেনশ্যন নল'বচোন আপুনি। নিকাহ হোৱা নাই, নিকাহ হ'বহে, সকলোবোৰ আমি মেনেজ কৰিম। মই সকলোকে খবৰটো দি থৈ আহোঁ, ৰ'ব আহি আছো। দুখ নকৰিবা, সকলো ঠিক হৈ যাব। আজিকালি ল'ৰাটো সকলোবিলাক নিজৰ মৰ্জি মতে কৰে, কিন্তু ছোৱালীজনী কোন? জানমণি, মোৰ নামটো জানমণি বুলি ক'ব লওঁতে তোমাৰ ককায়ে কি বুলি ক'লে জানা? মোক বেগম জান। মোৰ নামটো কি বেগম জান নেকি তুমি কোৱাচোন? দেউতাহঁতে শুনিলে কি বুলি ক'ব মোক? জানমণি বুলি ক'ব লাগিছিল আপোনাক, ক'ব লাগিছিল কালিৰ গোটেই ঘটনাটো। হিন্দু ছোৱালী এজনী আমাৰ ঘৰত তেনেকৈ লুকাই থকা বুলি শুনি সিহঁতে কি আপোনাক এৰি দিলেহেঁতেন? এইটো এতিয়া এজন দুজনৰ ইচ্যু হৈ থকা নাই, বুজক আপুনি। বুজো মই, কিন্তু মোৰ নামটো আপুনি বেগম জান বুলি নকৈ যিকোনো কিবা এটা ক'ব পাৰিলেহেঁতেন। আপুনি নিজৰ নামটো জানমণি বুলি নকৈ তছলিমা হালিমা বুলি ক'ব নোৱাৰিলেহেঁতেন। আপুনি জানমণি বুলি ক'ব লোৱাৰ কাৰণে মই মিলাই বেগম জান বুলি কৈ দিলোঁ। চখত কোৱা নাই, মই আপোনাক বচাবলৈ কৈছোঁ। আপুনি আহিলে, এয়া লোৱা, ছোৱালীজনীক দি দিয়াগৈ। কি আনিছে এইবোৰ? তাই পিন্ধিব পৰা কাপোৰ, আমাৰ চাকিনাৰ সমানে হ'ব বুলি ভাবি দোকানৰ পৰা কিনি আনিলোঁ। ভালেই কৰিলে, মই আকৌ আমাৰ চাকিনাৰ কাপোৰকে পিন্ধিবলৈ কম বুলি ভাবিছিলোঁ। নাই নাই, নালাগে, ছোৱালীজনীয়ে বেয়া পাব পাৰে, সেইকাৰণে নতুন কাপোৰে কিনি আনিছোঁ। যোৱা, দি দিয়াগৈ। চাকিনা, চাকিনা, অ' তুমি আহিছাই, এয়া লোৱা। কি এইবোৰ? মনৰ আব্বাকে তোমাৰ কাৰণে পিন্ধিবলৈ কাপোৰ আনিছে। চিন্তা কৰিব নালাগে মা, একেবাৰে নতুন, এতিয়া কিনি আনিছে। আমাৰ চাকিনা জোখতে তোমালোকো হ'ব বুলি সেইটো জোখতে আনিছে। লোৱা মা। কি, মোৰ কাৰণে একো নানিলে আব্বাই? ঈদতেই দিয়া কাপোৰ, এতিয়ালৈকে নতুন কাপোৰ দিম দিম বুলি দিয়া নাই, বেয়া পাইছোঁ মই আব্বা। চাকিনা, হ'ব, এইখিনি তুমিয়ে ৰাখিবা। জানমণি, তুমি কিয় তেনেকৈ কৈছা? এয়া কাপোৰ তোমাৰ কাৰণেহে আনিছে। চাকিনা, তই দিনে দিনে কথা ক'ব নজনা হৈ গৈছ নহয়নে? হ'ব দিয়া, বালৈ অনা কাপোৰ মোক লাগে বুলি কোৱা নাই নহয়। বা এইকেইযোৰ তুমিয়ে ৰাখা, মোক আব্বাই নতুনকৈ আনি দিব, চাওঁ কি আনিছে। মঞ্জিতে ছোৱালী পলুৱা আনিছে? মই নিজেই দেখিছোঁ, মই নিজেই নেদেখা হ'লে বিশ্বাসেই নকৰিলোহেঁতেন। সি তাইক তাৰ মোৰ বেগম জান বুলিও চিনাকি কৰি দিছে। ঐ, গাড়ী মাতিম বুলি কৈছিলি নহয়, সোনকালে গাড়ী মাত আৰু এই ইয়াৰ পৰা লৈ যা, নহ'লে ৰাইজ আহি ঘৰ পাব লাগিলে। কথাৰ কি ৰূপ লয় ঠিক নাই। ঐ, কি চাই আছ মুখলৈ, ফোন কৰ। অহা মাহৰ পৰা আমাৰ পৰীক্ষা, কলেজত এছাইনমেণ্ট ছাবমিট কৰিব লাগে। ঘৰত কি হৈ আছে দেখা নাই? সিহঁতৰ পৰীক্ষা, নালাগে পৰীক্ষা দিবলৈ, ভিতৰত যা। কি, মঞ্জিতে ছোৱালী পলুৱা আনিছে? মই নিজেই দেখিছোঁ, মই নিজেই নেদেখা হ'লে বিশ্বাসেই নকৰিলোহেঁতেন। সি তাইক তাৰ মোৰ বেগম জান বুলিও চিনাকি কৰি দিছে। মই কিন্তু ভাবিছিলোঁ সি তোমাক ভাল পায়, তোমালোকৰ নিকাহ হ'ব, কিন্তু সি ক'লে সি বোলে তোমাক ভাল বান্ধৱী বুলিহে ভাবে। কি ক'লে সি? ভাল বান্ধৱী বুলি ভাবে মোক? ভাল বান্ধৱী? অঁ, মোক কিয় খং কৰিছে আকৌ? সি যি কৈছে মই তাকেহে কৈছোঁ। সি নিকা পঢ়ুৱাই আনিছে? নাই নাই, পলুৱাই আনিছে।
তুমি কেনেবাকৈ মোক মিছা কথা কৈ মঞ্জিতৰ পৰা আঁতৰা আনিবলৈ চেষ্টা কৰা নাইতো? কি কথা কৈছা হেনুৰ? হে? মই তেনেকুৱা কিয় কৰিম কোৱাচোন? কাৰণ জানো তোমাৰ মোৰ প্ৰতি ভাল পোৱা আছে আৰু তুমি কেনেকুৱা বিধৰ লৰা সেইটো মই ভালদৰে জানো। এই ৰাজীৱ উদ্দিন আনৰ কাৰণে বেয়া মানুহ হ'ব পাৰে, তোমাৰ কাৰণে সদায় পজিটিভ। জান দি দিম তোমাৰ কাৰণে, কি বুলি ভাবিছা? মঞ্জিতে যদি সঁচাকৈ ছোৱালী পলুৱাই আনিছে বেলেগ কোনেও কোৱা নাই কিয়? আহা, মই অলপ আগতে গম পাইছোহে। এতিয়া লাহে লাহে সবেই গম পাব সেলিম খবৰ দিবলৈ গৈছে। আজিকালি ল'ৰা ছোৱালী পঢ়া শুনা শিক্ষিত কৰি একো লাভ নাই, মাক বাপেকৰ সন্মানৰ কথা একো চিন্তা নকৰে, নিজৰ মন মৰ্জি মতে কাম কৰে। কি হ'ল আব্বা, কাক গালি পাৰি আছা? তই এই খবৰটা দিবলৈ আহিছিলো। কি খবৰ দিবি আৰু, যিটো ঘটনা শুনিছো যিখন হৈছে তাতকৈ ডাঙৰ খবৰ একো হ'ব নোৱাৰে। কি হৈছে আব্বা, নোকোৱানো কিয়? মঞ্জিতে ছোৱালী পলুৱাই আনিছে। শুনিলা? শুনিলা বুলি কলি যে? মই গেটুকে খবৰ দিবলৈ আহিছিলো। এই এয়া আকৌ কি হ'ল? দিমাগটোত গোবৰ আছে নেকি তোৰ? হা, কি কাৰণে এই বেগম দাস বুলি কলি? আব্বা মই চুপ, এটা কথাও নকবি তই। আৰু তই এষাৰ কাৰ আগত কলি জান? সেলিম আৰু ৰাজীৱৰ আগত। সেলিমে ৰাস্তা ৰাস্তাই চিঞৰি গৈছে, মঞ্জিত কাই ছোৱালী আনিলে। এতিয়া কান্দি কি লাভ? ইয়াৰ লগত ঘৰলৈ অহাৰ আগতে ভাবিব লাগিছিল। তুমি ইয়াক প্ৰথম দেখোতে জানা নাছিলা মূৰ্খ বুলি? নহ'লেনো ইমানবোৰ কাটামৰাৰ মাজত এজনী ছোৱালীক সি বচাবলৈ যায়নে? আপুনি অকণমান শান্ত হওকচোন। মই শান্ত হলে হোৱা ভুলবোৰ নোহোৱা হৈ যাব নেকি? খং কৰি থাকিলেওতো সমস্যাবোৰ সমাধান নহয়। মনেতো এওঁক বচাবলৈহে তুমিয়ে লাই দি ইয়াক মূৰৰ ওপৰত তুলিছা, আৰু নহ'ব। এই গাড়ী মাতিম বুলি কৈছিলি নহয়, সোনকালে গাড়ী মাত আৰু এই ইয়াৰ পৰা লৈ যা, নহ'লে ৰাইজ আহি ঘৰ পাব লাগিলে কথাৰ কি ৰূপ লয় ঠিক নাই। এই কি চাই আছ মুখলৈ, ফোন কৰ। অঁ কৰিছোঁ। হেল্ল' কি হ'ল, এতিয়ালৈকে পোৱা নাই যে? অ'কে অ'কে, আবাব পালেহি। মই আহিছোঁ। মই আহোঁ, মোৰ বাবে আপোনালোকৰ বহুত অশান্তি হ'ল। নিজৰ ছোৱালী বুলি ক্ষমা কৰি দিব। তোমাৰ মা দেউতাই ঘৰত যিমান চিন্তা কৰি আছে চাগে, তাৰ তুলনাত আমাৰ কষ্টখিনি বহুত কম। আহোঁ। বাই বাই খুৰা, আহোঁ। যাওঁতে অলপ সোনকাল কৰিব আৰু ৰাস্তাত কিবা প্ৰব্লেম পালে মোক কল কৰিব, একদম সোনকালে যাব যিমান পাৰে আৰু। ঠিক আছে, চাওক অলপ জল্দি কৰক আৰু ৰাস্তাত কিবা। যাওক, আপুনি অলপমান আগুৱাই থৈ আহক। এটা ভুল কৰিলো, হয়নে বাৰু? যৌৱনৰটো আৰু ভুল কৰিবলৈ নিদিওঁ। তোমালোকক আমি নিকাহ পঢ়াই তোমালোকৰ প্ৰেম আমি স্বীকৃতি দিম। মই কাজীক লগতে লৈ আহিছো, বলা বলা। ত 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
নিকাহ পহাই তোমালোকৰ প্ৰেম আমি স্বীকৃতি দিম। মই কাজীক লগতে লৈ আহিছো, বলা বলা। কোনো প্ৰয়োজন নাই, যা ভিতৰলৈ যা। কিন্তু বৰ্তা, অহা মাহৰ পৰা আমাৰ পৰীক্ষা, কলেজত এছাইনমেণ্ট সাবমিট কৰিব লাগে। এই ঘৰত কি হৈ আছে দেখা নাই? পৰীক্ষা, নালাগে পৰীক্ষা দিবলৈ, ভিতৰত যা। কিবা খবৰ পালিনে? অঁ, মোৰ লগৰ ল'ৰা এটা ঘৰ এই গণ্ডগোল লগা জেগাটোৰ ওচৰতে, তাক কৈছো খবৰ ল'বলৈ। খবৰটো ল'বলৈ দিয়ে সকলো দায়িত্ব শেষ কৰি দিলি নেকি জয়ন্ত? আৰু কি কৰিম, হা? যিমান পাৰিছো সিমানটো কৰিছোৱে। খবৰ কৰাতকৈ তই নিজে যাব লাগিছিলে নাই? খবৰ কৰিব লাগে, কলৈ যাম? তাই ক'ত আছে গম পোৱাৰ পাছতহে যাম। কিন্তু এনে পগলাৰ নিচিনাকৈ মই ঘূৰি ফুৰিব নোৱাৰোঁ। আৰু তাই বিয়ালৈ নিজেহে গৈছিলে, আমাৰ বাবেতো যোৱা নাই। দেউতাই তাক প্ৰথমতে মানা কৰিছিলে। তই জানমণিক দুখ দিব খুজিছ জয়ন্ত? দিছে যদি কি ভুল কৈছে? ককাইদেউ, আচৰিত হ'ব নালাগে, সঁচাটো সেইটোৱেই। গাঁৱলৈ ওলাই যোৱা, কি কি কৈছে শুনাগৈ। সিটো পুৱাই গৈ মন্দিৰত বহি ল'লে, কিন্তু মই কি কৰিম, কিমান প্ৰশ্নৰ উত্তৰ দিম? জানমণি কলৈ গ'ল, পলাই গ'ল নেকি, কিমান উত্তৰ দিম? মোৰ মনে লজিকেলি সেইটোৱে কৈছে। কি ক'ব খুজিছা তুমি? মানে মোৰ ছোৱালীজনী পলাই গ'ল? যুগ জানো কাপোৰেৰে ঢাকি ৰাখিব পাৰি। আপোনাৰ কাৰণে মোৰ জীৱনটো শেষ হৈ গৈছে, কিয় লৈ আহিছিলে মোক এইখন ঘৰলৈ? ই জোৰ কৰি অনা নাছিল তোমাক, নিজ ইচ্ছাত আহিছা, পাহৰি নাযাবা। উপায় নাছিলে কাৰণে আহিছিলো। আৰু আমাৰো উপায় নোহোৱাৰ কাৰণে এইবোৰ গুণাহ কৰিছো, নিজৰ কাৰণে নহয়, তোমাক বচাবৰ কাৰণে। বেগম জান সহযোগ কৰিলে সূৰ্য কনকিটেক সিমেন্ট এণ্ড মোৰ আৰু সুথল মেন ফৰ্স কনডমছ দ্য গেম অফ লাভ আৰু এক্সপাৰ্ট ডিছ ৱাজ বাৰ জলে মছালা অৰ হালদি কা দাগ কা স্পেচিয়েলিষ্ট।